নমস্কাৰ মই মৌচুমীয়ে মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এয়া মই শেৱালি ফুলৰ ভাজি বনাইছিলোঁ। ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ মইনো কেনেকৈ বনাইছিলোঁ শেৱালি ফুলৰ ভাজি। এতিয়া যিহেতু শৰৎকালত গোটেই শেৱালি ফুলে আমোলমোলাই আছে, ভাবিলোঁ ৰেচিপি এটাকে বনাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আহক এতিয়া ৰেচিপিটোৰ মাজলৈ যাওঁ। এয়া শেৱালি ফুলখিনি মই ধুনীয়াকৈ ধুই চাফা কৰি ল'লোঁ আৰু এতিয়া মই বইল কৰি ল'ম। বইল কৰি ল'লে তিতাটো কমি যায়। মই বেছি তিতা খাব নোৱাৰোঁ, মানে তিতা বেছি খালে মোৰ অকণমান দিগদাৰ কৰে গেষ্ট্ৰিকে, সেইটো কাৰণে বইল কৰি লৈছোঁ। আপোনালোকে যদি তিতা বেছি খায় তেনেহ'লে বইল নকৰিলেও হ'ব। এতিয়া এইখিনি বইল হৈ লওক। এয়া মোৰ বইল কৰি হৈ গ'ল। 5 মিনিটমান পূৰা উতলিবলৈ দিলোঁ। এতিয়া মই পানীৰ পৰা টুকি ল'ম। এইখিনি টুকি ল'লোঁ। এতিয়া অকণমান এনেকৈ হেঁচি দিম যাতে ইয়াত লাগি থকা পানীখিনিও গুচি যায়। হৈ গ'ল। এতিয়া এখন কেৰাহীত মই এয়া মিঠাতেল গৰম কৰি লৈছোঁ আৰু এইফালে 2টা পিঁয়াজ আৰু জলকীয়া 5টা লৈছোঁ। এয়া এতিয়া ইয়াতে দি দিম। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এয়া পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল। এতিয়া মই এয়া শেৱালি ফুলখিনি ইয়াতে দি দিম। এতিয়া এয়া হালধি দি দিছোঁ। এয়া সোৱাদ অনুসৰি নিমখ দি দিছোঁ। এইখিনি বইল কৰাই আছে যিহেতু বেছি সময় ভাজিব নালাগেই। এতিয়া 2 মিনিটৰ কাৰণে ঢাকোনখন লগাই দিছোঁ আৰু গেছৰ জুইটো কমাই দিছোঁ। 2 মিনিটৰ পাছত ঢাকোনখন উদঙাই অকণমান লৰাই দিছোঁ। এয়া খাব পৰা হৈয়ে গ'ল। মই এতিয়া ইয়াতে এয়া এটা হাঁহৰ ডিম লৈছোঁ, এইটো ইয়াতে দি দিম। নিদিয়াকৈও খাব পাৰে, মই দি লৈছোঁ। এয়া ৰেডি হৈয়ে গ'ল খাব পৰা। আজি ৰেচিপিটো যদি ভাল লাগিলে কমেণ্ট কৰি জনাব। যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ তেনেহ'লে বাই বাই।